ৱাশ্বিং মেচিন ক'ত ৰাখিব পাৰে? ৱাশ্বিং মেচিনৰ দুটা ডাইৰেকশ্যন অকল ভাল পাব আপোনালোকে, তাৰ বাহিৰে বাকীবোৰ দেখিব বহুত বেয়া হয়। নৰ্থত যদি ৰাখে কনফিউজ কৰিব, ৱাশ্বিং মেচিনৰ মেচিনটো কেনেকুৱা কৰে, ক্লক ৱাইজ এণ্টি ক্লক ৱাইজ ৰোটেট কৰে, চ' মাইণ্ডটো তেনেকুৱা হৈ যাব, কনফিউজ হ'ব, কেৰিয়াৰ অপশ্যন বা অপৰচুনিটিছবোৰ ড্ৰেইন হৈ যাব। নৰ্থ নৰ্থ ইষ্টত ৱাশ্বিং মেচিন ৰাখিলে তেতিয়া কি হ'ব, হেল্থ বেয়া হ'ব। নৰ্থ ইষ্টত এংজাইটি প্ৰব্লেম, হেডেক, অ'ভাৰ থিংকিং বেছিকৈ আহিব। ই এন ইত যদি প্ৰব্লেম ৱাশ্বিং মেচিন থাকে তেতিয়া এটাৰ পিছত এটা লাইফত ইছ্যুজ হ'ব, জয়লেছ, লাইফত জয় নাথাকে। ইষ্ট অ'ভাৰ থিংকিং হ'ব, ছ'চিয়েল ষ্টেটাছৰ কথা বেছি ভাবিব, যে কেনেকৈ মোৰ ষ্টেটাছটো মেইনটেইন কৰিব, ছ'চাইটিৰ লগত কেনেকৈ মিলি ৰাখো। ই এ চি আটাইতকৈ আইডিয়েল জ'ন হয়, ইয়াতে কাৰণ চাৰ্নিং হয়, চ' মাইণ্ডটো বহুত চাৰ্নিং হিচাপত হ'ব, মাইণ্ডটো ভাল কামত খটাব পাৰিব আৰু কাম হৈ থাকিব। এনেকুৱা নহয় যে অ'ভাৰ থিংকিং বা মাইণ্ডত বহুত বেছি প্ৰচেছিং চলিছে, তেনেকুৱা নহয়। চাউথ ইষ্টত ৰাখিলে কেশ ফ্ল' ড্ৰেইন হৈ যাব, গুচি যাব। চাউথ চাউথ ইষ্ট বেছিকৈ ফিজিকেল মেণ্টেল ষ্ট্ৰেংথ এইবোৰৰ কথাই বেছি ভাবিব। চাউথত যদি থাকে পিচ অফ মাইণ্ড নোহোৱা হ'ব, আনকি বেড টাইমৰ মেম্বাৰ্ছ মানে তেওঁলোকে সদায় এনিটাইম ভাবি থাকিব, বিচনাত গ'লেও তেওঁলোকে সেই বস্তুবোৰে ভাবি থাকিব, কথা ভাবি থাকিব বেছি। চাউথ চাউথ ৱেষ্ট মেচিনটো বাৰে বাৰে ৰিপেয়াৰিং লাগিব, বাৰে বাৰে বেয়া হৈ যাব। চাউথ ৱেষ্টত অ'ভাৰ পজিটিভ ফেমিলি মেম্বাৰ্ছ বা ৰিলেশ্যনশ্বিপ, তেওঁলোকে বহুত বেছি পজিটিভ নেচাৰ হৈ যাব, বহুত বেছি ভাবিব। ৱেষ্ট চাউথ ৱেষ্ট কিডছ বহুত চিন্তা কৰিব, বহুত কনফিউজ হ'ব। ৱেষ্টত ড্ৰেইন গেইনছ ইন লাইফ, তোৰ কোনো ধৰণৰ গেইন নাহে। ৱেষ্ট নৰ্থ ৱেষ্ট আইডিয়েল প্লেচ, ইয়াতে ইমোশ্যনেল ব্লকেজেছবোৰ খোল খাব, চ' ইয়াতে থ'ব পাৰে। তাৰমানে ই এ চি আৰু ডাব্লিউ এন ডাব্লিউ, ইয়াতেহে অকল ৱাশ্বিং মেচিন ৰাখিব পাৰে। নৰ্থ ৱেষ্ট গুড এণ্ড পজিটিভ এক্সাৰচাইজ ৱেন কেপ্ট হিয়াৰ টু গেট ছাপোৰ্ট, ছাপোৰ্ট পাবৰ কাৰণে নৰ্থ ৱেষ্টতো থ'ব পাৰি। আৰু নৰ্থ নৰ্থ ৱেষ্ট ড্ৰেইন এট্ৰেকশ্যন, মানে হাজবেণ্ড ৱাইফৰ মাজত এট্ৰেকশ্যনটো নোহোৱা হৈ যাব, চ' ইয়াতেও থ'ব নালাগে। তাকে যেতিয়ালৈকে আপোনালোকৰ বস্তুবোৰ বুজি পাইছে, ল'ৰা ছোৱালীৰ ক্ষেত্ৰত যদি কিবা চাব লাগে ঘৰত, সদায় ৱেষ্ট চাউথ ৱেষ্টটো চাব কি থোৱা আছে, তেতিয়া বস্তুবোৰ বুজি পাব, বা ল'ৰা ছোৱালী পঢ়িছে নে নাই, কিয় নাই পঢ়া, খেলা ধূলাত বেছি ইণ্টাৰেষ্ট কিয় বেছি, সেই বস্তুবোৰ বুজি পাব। চ' হিটাৰ ৰখাৰ কাৰণেও আমি অগ্নি হিচাপত, এলিমেণ্ট হিচাপত চাব পাৰোঁ। নৰ্থত যদি ৰাখোঁ পানীৰ জ'ন, চ' অপৰচুনিটিজ কমিব, পইচাৰ প্ৰব্লেম আহিব। নৰ্থ নৰ্থ ইষ্টত ইমিউনিটি কমিব, হেল্থৰ প্ৰব্লেম আহিব। নৰ্থ ইষ্ট ইয়াতে খং বাঢ়িব, টেম্পাৰ, পিচ অফ মাইণ্ড নাথাকিব। ইষ্ট নৰ্থ ইষ্টত এগ্ৰেশ্যন বাঢ়িব, ফ্ৰাষ্ট্ৰেশ্যন বাঢ়িব, ফান নাপায়, জয় বিচাৰি নাপায়। ইষ্ট যদি ইষ্টত থাকে মেম্বাৰ্ছবোৰ বহুত এগ্ৰেছিভ হ'ব ছ'চিয়েল চাৰ্কেলৰ লগত বা ছ'চিয়েল আৰ্গুমেণ্টছৰ লগত বাঢ়িব। ইষ্ট চাউথ ইষ্টত যদি ৰাখে মেম্বাৰ্ছে অ'ভাৰ থিংকিঙত সময় নষ্ট কৰিব আৰু পিছৰ পিনে আৰ্গুমেণ্টছ বাঢ়িব। চাউথ ইষ্টত আটাইতকৈ বেষ্ট কেশ ফ্ল'ৰ কাৰণে ভাল। চ' হিটাৰৰ প্লেচমেণ্টৰ সময়ত আমি ৰুমৰ ডাইৰেকশ্যনৰ পৰাই চাম, ৰুমৰ চেণ্টাৰৰ পৰাই চাম, কাৰণ চাউথ ইষ্টত যদি কিটচেন থাকে, বেডৰুম নাই, তাতে হিটাৰ ৰাখি লাভ নাই। চ' যেতিয়া আমি চাম তেতিয়াহ'লে আমি যিটো বেডৰুম হ'ব, বেডৰুমৰ চেণ্টাৰৰ পৰা থিয় হৈ পিনে চাম আৰু চাউথ ইষ্ট কৰ্ণাৰত থৈ দিম, ঠিক আছে? গিজাৰ ৰখাৰ সময়তো আপোনালোকে বাথৰুমৰ চেণ্টাৰত থিয় হ'ব, চাউথ ইষ্টত যিটো কৰ্ণাৰ পৰে সেই চাউথ ইষ্ট কৰ্ণাৰতহে গিজাৰটো লগাব, অ'কে? যদি আইনা লগাব লাগে বাথৰুমত তেতিয়াহ'লে নৰ্থৰ পিনে, নৰ্থ ইষ্টৰ পিনে ৰাখিব পাৰে আইনা। এইবোৰ আমি সদায় ৰুমৰ ভিতৰৰ ডাইৰেকশ্যন হিচাপত চাওঁ, ঠিক আছে? কিবা যদি যন্ত্ৰ ৰাখিব লাগে, যেনে সৰু ল'ৰা ছোৱালী পঢ়াৰ কাৰণে সৰস্বতী যন্ত্ৰ থাকে, চ' টেবুলখনৰ চেণ্টাৰত কম্পাছটো ৰাখিব, যিটো নৰ্থ ইষ্ট ডাইৰেকশ্যন পৰিব টেবুলখনত, সেই নৰ্থ ইষ্ট ডাইৰেকশ্যনতহে সৰস্বতী যন্ত্ৰ ৰাখিব। সৰস্বতী যন্ত্ৰ বহুত এফেক্টিভ হয়, মই জাগে জাগে দিছোঁ, দেখিছোঁ, মানে বহুত ইম্প্ৰুভ হৈ যায় পঢ়া শুনাত। আৰু টেবুলৰ চেণ্টাৰৰ পৰাই নৰ্থ ইষ্টত ৰাখিব দিয়া হৈছে, তেনেকৈ ৰাখিব পাৰে। যদি আপোনালোকে ষ্টোন, মানে ধৰক ক্ৰিষ্টেলছ ৰাখিব বিচাৰে, যিখন টেবুলত আপুনি কাম কৰে, মানে প্ৰফেচনেলি যদি কাম কৰিব ধৰে বাস্তু হিচাপত বা যিকোনো অকাল্ট ৰিলেটেড, টেবুলখনৰ চাউথ ৱেষ্ট ডাইৰেকশ্যনটো চাব আৰু চাউথ ৱেষ্ট ডাইৰেকশ্যনত আপোনালোকে ক্ৰিষ্টেল ৰাখিব পাৰে। আপুনি তাতে টাইগাৰ আই ষ্টোনো ৰাখিব পাৰে, তেতিয়া আপোনাৰ কনফিডেঞ্চো বাঢ়িব। চ' তেনেকৈ টেবুলৰ ডাইৰেকশ্যনৰ হিচাপত বা কেতিয়াবা ৰুমৰ ডাইৰেকশ্যন হিচাপত আমি চাব পাৰোঁ, কিন্তু হিটাৰ প্লেচমেণ্টটো ৰুমৰ হিচাপতহে চাম, ঠিক আছে? আমি এতিয়া কৰিব লাগিলে কোনফাল, কোন কোনফালে ফেসিং কৰি থাকিম, কোনফালে বহিম, কোনফালে বহিব? যদি আপোনালোকে বস্তুবোৰ জানিব বিচাৰিছে, বেছিকৈ এক্সপ্ল'ৰ কৰিব বিচাৰিছে, তেতিয়া আপোনালোকে ৱেষ্ট নৰ্থ ৱেষ্ট চাউথ ৱেষ্টত বহিব পাৰে, কাৰণ সেইটো নো হাও, আপোনালোকে বেছি জ্ঞান বাঢ়িব, ঠিক আছে? চ' সেইটো হিচাপত কৰিব পাৰে।
কেশ ফ্ল' ৰিলেটেড কাম তেতিয়া চাউথ ইষ্টত বহি ল'ব পাৰে, তেনেকুৱাও বহি পাৰে। যদি আপোনালোকৰ অফিচৰ নিচিনা থাকে, অফিচৰ নিচিনা যদি থাকে, গোটেই অফিচৰ পৰা চেণ্টাৰত চাব, চাউথ ৱেষ্টত বহিব, তেতিয়া আপুনি বছ, আপোনাৰহে চলিব। ঠিক আছে, আমাক ছাৰে এটা ষ্টৰি কৈছিলে, এটা মানে অফিচ ভিজিট কৰিছিলে আৰু যিজন বছ আছিলে, বছে বহিছিলে আপোনাৰ নৰ্থ ৱেষ্টত, আৰু যিজন মেনেজাৰ, মেনেজাৰ বহিছিলে চাউথ ৱেষ্টত। চ' অফিচৰ কাৰ চলিব, মেনেজাৰো চলিছিল অকল, আৰু যিটো নৰ্থ ৱেষ্ট ডাইৰেকশ্যন আছিলে, নৰ্থ ৱেষ্টৰ হাৱাৰ ডাইৰেকশ্যন। চ' বছ আহে অফিচত, কিবা না কিবা কামত বাহিৰত যাব লগা হয়, কেতিয়াও অফিচতে নাছিলে। চ' অফিচত চেঞ্জ কৰাই দিলে, তেনেকুৱা হ'ল। যদি ঘৰৰ কাম কৰা মানুহ বা অফিচৰ চেলছৰ মানুহবোৰক ৰাখিব লাগে চাউথ ইষ্টত ৰাখিব, কাৰণ তেওঁলোক এগ্ৰেশ্যনত কাম কৰিব লাগিব, বহুত ঢিলা হৈ কাম কৰিলে নহ'ব। চেলছ মাৰ্কেটিঙৰ মানুহৰ কাৰণে চাউথ ইষ্ট ডাইৰেকশ্যন। ত' সেইটো হিচাপত আপুনি চাই ল'ব লাগিব যে কোনটো ডাইৰেকশ্যনত বহি পিনে আপুনি কাম কৰিব, ডাইৰেকশ্যনবোৰ বুজি পাব লাগিব। সেইটো হিচাপত যদি আপুনি বহুত জোৰচত কাম কৰিব বিচাৰিছে, তেতিয়া চাউথ ইষ্টত বহি পিনে কামবোৰ কৰিব পাৰে। ঠিক আছে, ত' তেনেকে ডাইৰেকশ্যন চাই পিনে আপোনালোকে কাম কৰিব। চাউথ ইষ্টত হিটাৰ ৰাখিব পাৰে, তাতে কেশ ফ্ল' ভাল হ'ব। যদি ক'ৰবাত ব্লকেজেছ হৈছে পইচা, সেয়াও বাঢ়িব। চাউথ ইষ্টৰ এটা ৰেমেডিও আপোনালোকে ক'ব পাৰে, কেতিয়াবা কোনোবা মানুহ যদি আপোনালোক কয় যে মোৰ পইচা কাৰোবাক দিছোঁ এতিয়ালৈ অহা নাই, তেওঁলোকে চাউথ ইষ্টত চাকি জ্বলাই থ'ব পাৰে, ৰঙা কালাৰত ট্ৰাইংগল এটা লগাই থ'ব পাৰে, বা চাউথ ইষ্টত হিটাৰ এনেকুৱা ধৰণৰ বস্তুবোৰ ৰাখিব পাৰে, ব্লকেজেছবোৰ খোল খাব, পইচা আহিব। চাউথ চাউথ ইষ্ট মেণ্টেল আৰু ইমোশ্যনেল ষ্ট্ৰেংথ বাঢ়িব ফেমিলি মেম্বাৰ্ছৰ। চাউথতো ৰাখিব পাৰে, চাউণ্ড শ্লিপ হ'ব, এপ্ৰিচিয়েশ্যন, সদায় বাহিৰা মানুহবোৰে এপ্ৰিচিয়েট কৰিব। চাউথ চাউথ ৱেষ্টত যদি ৰাখে, তেতিয়াহ'লে এক্সপেঞ্চেছ, খৰচা বহুত হ'ব, হয়তো বেয়া হৈ থাকিব পাৰে হিটাৰটো। চাউথ ৱেষ্টত ৰাখিব নালাগে, তেতিয়াহ'লে ৰিলেশ্যনশ্বিপত প্ৰব্লেম হ'ব, ইনষ্টেবিলিটি আহিব, আৰ্গুমেণ্টছ বাঢ়িব পাৰে। ৱেষ্ট চাউথ ৱেষ্টত ৰাখিলে কিডছ সদায় এগ্ৰেছিভ হ'ব, সিহঁতক পঢ়িব দিলে খং উঠিব। ৱেষ্টত যদি ৰাখি থওঁ, তেতিয়াহ'লে গেইনছ নাহে, প্ৰফিট আহে, লাইফত যিটো হিচাপত বিচাৰিছোঁ নাহিব। ৱেষ্ট নৰ্থ ৱেষ্ট ইয়াতে ভাল। ইমোশ্যনেল যদি ব্লকেজেছ থাকে, পাষ্ট লাইফ ৰিলেটেড বহুত চিন্তা কৰি আছে, তেতিয়া সেইবোৰ খোল খাব। নৰ্থ ৱেষ্টত পিপল, মানুহবোৰ মানে মেম্বাৰ্ছৰ আঁতৰি থাকিব বিচাৰিব, কাৰণ মেম্বাৰ্ছবোৰ সদায় এগ্ৰেছন হৈ থাকে, এগ্ৰেছিভ হ'ব। আৰু